BJP star campaigner CEM Tuliram Rohan and MP Horan Singhbe campaigning with helicopter in West Karbi Anglong district. More than 271 Congress, ASDC and APHLC party workers were joined in BJP party in front of the star campaigner CEM Tuliram Rohan and MP Horan Singhbe in Jurikingding. In the program, EM Amar Singh Tisho, Raideep Rohang, President of BJP West Karbi Anglong District, MSC Rina Tarangpi, MSC Pawan Kumar Rai, and many other dignitaries were present in the program. In the program, the star campaigner CEM Tuliram Rohang said 20 number by the Longsho MLA candidate Rup Singh Terong will win, and both Karbi Anglong District and Dima Hasao District will be owned by BJP party. And after MLA election, the problems of borders and development will be solved. After the meeting completed in Jurikingding, they went to Arsong, and after that the last program at Langhempi. দিয়া হৈ গ'ল এটা ইলেকশ্যন শেষ হোৱাৰ লগে লগে কণ্ট্ৰেক্টৰ আহি কাম আৰম্ভ কৰিব আমি কথা দিলে মানে কামটো হ'বই আৰু কিন্তু বোলে ৰুম ৱাজ নট বিল্ড ইন এ ডে না ৰুম চিটিটো ইমান ডাঙৰ গোটেই বিশ্বৰ পৰা বিখ্যাত তাত এদিনতে ৰুম চিটি হোৱা নাই না তাত বছৰ বছৰ ধৰি আজি গোটেই পৃথিৱীত মানে নাম জ্বলা হৈছে বিখ্যাত হৈছে গতিকে কাৰ্বি আংলং আমি 3.5 বছৰে হৈছে কাউঞ্চিলত বিজেপি চৰকাৰ চলোৱা এই 3.5 বছৰে আমি কিমান মানে ডেভেলপমেণ্টেল কাম কৰিছোঁ থেংক ইউ ধৰি লওক নৰেন্দ্ৰ মোদী অহাৰ পিছত গোটেই ভাৰতবৰ্ষটো ডিজিটেল হৈ গ'ল আৰু এই ডিজিটেল পৃথিৱীত আৰু জানে কাৰ্বি আংলংটো বহুত দুৰ্গম অঞ্চল আছে য'ত মানে সহজতে মানে গাড়ী বি গৈ নাপায় গতিকে আমি ধৰি লওক আজি 6টা প্ৰগ্ৰাম ৰাখিছোঁ গতিকে এই 6টা প্ৰগ্ৰাম এটেণ্ড কৰিবলৈ হ'লে গাড়ীৰ যদি যাওঁ আমি ৰাস্তা যোগেদি যাম তেনেহ'লে গৈ নাপাওঁ সেইকাৰণে আমি যিটো আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় সমিতিয়ে আমাক প্ৰভাইড কৰিছে এখন হেলিকপ্টাৰ গতিকে আমি সেই হেলিকপ্টাৰে আজি প্ৰথম ভাৰত মানে কাৰ্বি আংলং ৰাজনৈতিক ইতিহাসত এইবাৰ প্ৰথম হ'ব যে হেলিকপ্টাৰ লৈ পেলাই যায় আমাৰ ইয়াত লোকেল CM কাৰ্বি আংলং অটনমাছ কাউঞ্চিল লগতে মই সাংসদ আৰু EM একেলগে আমি কেইখন হেলিকপ্টাৰত আহি আজি জিৰিকিংডিঙত উপস্থিত হ'লোঁ আৰু ইয়াত মানে ৰাইজে আমাক সঁহাৰি দিছে আৰু জিকাটো নিশ্চিত ৱেষ্ট কাৰ্বি আংলংটো যোৱাবাৰ 70-80 ভোটত আমি লিড লৈছোঁ এইবাৰ ক্ৰছ হৈ যাব লাভ মান গৈ পাম গোটেই জিলাখনতে বিজেপি জয় জয় মই মই অৱস্থাত ইয়াত প্ৰতিদ্বন্দ্বিতা নাই চাব না কংগ্ৰেছে দেখোন আমাৰ হেভি নিৰ্বাচনত কি কি ইছ্যু লৈ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িব আমাৰ ইচিটো ডেভেলপ প্ৰথম কথাটো হ'ল যে কাৰ্বি আংলং ৰাইজে যিটো আজি 30 বছৰ ধৰি যে দাবী কৰি আহিছে আন্দোলন কৰি আহিছে ভাৰতৰ সংবিধানত থকা যে আৰ্টিকল 244 মানে 244 ধৰাৰ গোটেই যিটো মানে আৰ্টিকল 244 মতে যে অটনমাছ ষ্টেট যে বিচাৰিছে গতিকে সেই অটনমাছ ষ্টেটটো আমাৰ প্ৰধান ইছ্যু তাৰপিছত আহিব ডেভেলপমেণ্ট যিহেতু গোটেই অসমতে জানে আটাইতকৈ 30 পৰা ডিষ্ট্ৰিক্ট জিলা ক'লেতো কাৰ্বি আংলং হয় কিন্তু আজি আমি অসমৰ লগতে বাকী জিলাৰ লগত আমি ফেৰ মাৰি পৰা এই অৱস্থাত আহি পাইছোঁ গতিকে এইটো টিম কাৰ্বি আংলং আণ্ডাৰ দা লিডাৰশ্বিপ অফ তুলাম ৰহাং আমি এই কামটো কৰিবলৈ সক্ষম হৈছোঁ আজি জিৰিকিনিঙৰ পৰা আৰু ক'ত ক'ত যাব আপোনালোকে আজি জিৰিকিনিঙৰ পৰা আমি অলপ পিছত আকৌ আৰ্চঙত গৈ পাম হামলেন কনষ্টিটুৱেঞ্চিত তাৰপিছতে মেঘালয় বৰ্ডাৰ লাংহেমফি বুলি কয় খান্দুলি তাত 3টা তাৰপিছত আমি ডিপুত গৈ পেলাই আকৌ হাওৰাঘাট 3টা ঠাইত আকৌ আমি সভাত আজিৰ দিনটো আজিৰ দিনটো